নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিপেৰেশ্যনলৈ আপোনালোকক স্বাগতম এটা নতুন চেপ্টাৰ নম্বৰ 6 অফ NCERT টেক্সটবুক আমি আজি অধ্যয়ন কৰিবলৈ গৈ আছো টুডে আৱাৰ চেপ্টাৰছ টাইটেল ইজ মেজৰ লেণ্ডফৰ্মছ অফ দ্য আৰ্থ পৃথিৱীৰ মেজৰ লেণ্ডফৰ্মছ খিনি কি সেইখিনি আমি চাম বহুত ইম্পৰ্টেন্ট চেপ্টাৰ হয় এটা ফিগাৰ দেখুওৱা হৈছে প্ৰথমতে ফিগাৰটো চাই লওঁ আহক এইটো ফিগাৰ দেখিছে mountain range, mountain, basin, hill, plateau, lake, river. This is the river, and these are tributaries of the river, then distributaries, plain, peninsula, isthmus, coast, strait, island. So এই যে ফিগাৰটো দেখিছে আপোনালোকে এই ফিগাৰটোত বহুত কেইটা মানে আপোনাৰ লেণ্ডফৰ্মছৰ কথা কোৱা হৈছে মাউন্টেইন পৰ্বত আপোনালোকে দেখি পাইছে বহুত ওখ বা পৰ্বতখিনি দেন মাউন্টেইন ৰেঞ্জ বুলি কৈছে য'ত আপোনালোকে দেখি পাইছে বগা বগা এইখিনি বৰফখিনি দেন তলত আপোনালোকে দেখি পাইছে বেচিনছ দেন অলপ পাহাৰ পৰ্বততকৈ সৰু এইখিনি হিলছ দেট ইজ পাহাৰখিনি দেখা পাইছে দেন আপোনালোকে দেখা পাইছে প্লেটু মাউন্টেইনৰ তলত এয়া যে অলপ এনেকে ফাটি ওলাই থকা এইটো দেখা পাইছে প্লেটু দেন ট্ৰিবিউটেৰিজ খিনি জইন হয় এখন নদী লাগিছেহি আৰু নদীৰ পৰা আকৌ ফাটি আহি পেলাই ডিস্ট্ৰিবিউটৰিজ বনিছে আৰু ডিস্ট্ৰিবিউটৰি বনোতেই যেতিয়া সাগৰত লগ হৈছেহি তেতিয়া দেখিছে যে কিছুমান ডেল্টা ফৰ্ম হৈছে দেন ইষ্টামাছ আপোনালোকে দেখিছে এয়া কোষ্টৰ ওচৰত দেন পেনিনচুলা ট্ৰাইংগুলাৰ কাইণ্ড অফ আপোনাৰ শেপৰ যিটো দেখিছে লেণ্ডফৰ্মটো সেইটো পেনিনচুলা বুলি কোৱা হৈছে ট্ৰাইংগুলাৰ মনত ৰাখিব দেন ষ্ট্ৰেইট এইডাল ষ্ট্ৰেইট এইটো এটা আইলেণ্ড আৰু এইটো এটা লেণ্ডফৰ্ম তাৰ মাজত কি দেখা পাইছো ষ্ট্ৰেইট ঠিক আছে গোটেইখিনি আমি দেখিলো নাও this landforms actually মানে আমি যদি চাওঁ পৃথিৱীখনৰ ওপৰ ভাগ একেই নহয় ৰাইট কিছুমানত ক'বাত ওখ কিছুমানত সমান প্লেইন এৰিয়া আছে বেচিন আছে প্লেটু আছে so the surface of the earth is not the same everywhere the earth has an infinite variety of landforms some parts of the lithosphere আমি যেটো লাস্ট ক্লাসত ডিসকাস কৰিছিলো মনত আছে সাকে lithosphere hydrosphere biosphere atmosphere lithosphere hydrosphere atmosphere and biosphere lastত পঢ়িছিলো so some parts of the lithosphere may be rough and some flat these landforms are a result of two processes আৰু আপোনালোকে জানি আচৰিত হ'ব যে আমি যিখন গ্ৰাউণ্ডত আছো and য'ত আমি আছো এতিয়া সেইখন slowly moving কৰি আছে within the earth a continuous movement is taking place the first or the internal process leads to the upliftment and sinking of the earth's surface at several places এই পৃথিৱীখনৰ সাৰফেসটো সদায় মুভ কৰি আছে আৰু তাৰ বাবে আপোনাৰ বেলেগ বেলেগ লেণ্ডফৰ্ম ফৰ্ম হোৱা দেখা যায় এটোক ইন্টাৰনাল প্ৰসেস বুলি কৈছো ফাৰ্স্ট তো আমি গম পালো ইন্টাৰনাল প্ৰসেস দেন সেকেন্ড or the external process is the continuous wearing down and rebuilding of the land surface কিছুমান এনেকুৱা লেণ্ডফৰ্ম আছে যিখিনি ভাঙি আপোনাৰ তাৰ ধ্বংসাৱশেষ হৈ আহি আছে আৰু কিছুমান আকৌ ফৰ্ম হৈ গৈ আছে the wearing away of the earth's surface is called erosion the surface is being lowered by the process of erosion and rebuilt by the process of deposition so erosionৰ দ্বাৰা পৃথিৱীৰ সাৰফেস খিনি ওপৰৰ খিনি খহনি খাই গৈ আছে আৰু যেতিয়া আকৌ প্ৰসেস ৰিবিল্ড হৈছে মানে আকৌ যদি ৰিবিল্ড হৈছে মানে আকৌ গঢ়ি উঠিছে সেই ৰিবিল্ডিং প্ৰসেসটোক আমি কওঁ ডিপোজিশন সো দুটা প্ৰসেসৰ কথা গম পালো ইৰোশন এণ্ড ডিপোজিশন and these two processes are carried out by running water ice and wind
Broadly, we can group different landforms depending on the elevation and slope as mountains, plateaus, and plains. So pani হৈ গল বৈ থকা পানী বৰফ বতাহ এইবিলাকৰ কাৰণে এই ইৰোশন আৰু ডিপজিশন হোৱা দেখা পায় আৰু আমি যে এই দেখিলো ডিফাৰেন্ট লেণ্ডফৰ্ম বিলাকক তাহাতৰ উচ্চতা আৰু স্লোপ কিটো এংগুলত আছে মানে কি কেনেকে পৃথিৱীৰ সাৰফেসৰ লগত আছে সেইখিনিৰ ওপৰত ডিপেন্ড কৰি আমি মেইনলি তিনটা গ্ৰুপত ডিভাইড কৰিছো মাউন্টেইনস প্লেটুজ এন্ড প্লেইনস প্ৰথমতে আহক মাউন্টেইনৰ বিষয়ে অলপ পঢ়ো So a mountain is any natural elevation of the earth's surface. The mountains may have a small summit and a broad So the mountains may have a small summit and a broad base, and it is considerably higher than the surrounding area. Some mountains are even higher than the clouds. As you go higher, the climate becomes colder. And in some mountains, there are permanently frozen rivers of ice, and they are known as glaciers. There are some mountains you cannot see as they are under the sea. Because of the harsh climate, less people live in the mountain area. Since the slopes are steep, less land is available for farming. So mountain বুলি কলে আমি কি বুঝো আমাৰ পৃথিৱীৰ পৰা উখ হৈ থকা এলিভেটেড কিছুমান অংশক বুঝো যাৰ নেকি সৰু এটা ওপৰলৈ সিংহ থাকে এই যে দেখিছে এয়া সৰুকে সিংহ আছে আৰু তলৰ যেটো আছে এটো ব্ৰড সাৰফেসত ব্ৰড এৰিয়া কভাৰ কৰি আছে আমি যিমান উচ্চতালৈ গৈ থাকো সিমানেই ইয়াৰ ঠাণ্ডা বায়ুৰ পৰিমাণ বাঢ়ি গৈ থাকে ঠাণ্ডা হৈ গৈ থাকে আৰু কিছুমান অংশটো একেবাৰে বৰফৰে ঢাক খাই থাকে আৰু সেইখিনিক আমি গ্লেচিয়াৰ বুলি সো মনত ৰাখিব এটা টাৰ্ম পাইছো গ্লেচিয়াৰ So in some mountains there are permanently frozen rivers of ice and they are known as glaciers. So কিছুমান পৰ্বতত যিবিলাক মানে বৰফৰে ঢাক খাই থকা নদী আছে সেইবিলাকক আমি গ্লেচিয়াৰ্স বুলি কওঁ আৰু এই পৰ্বতত মাউন্টেইনত বহুত বেলেগ ধৰণৰ মানে বহুত হাৰ্শ ক্লাইমেট থকাৰ কাৰণে খুব কম মানুহে ইয়াত জনবসতি কৰা দেখা যায় নাও নেক্সট থিং আমি পঢ়িম যে ইয়াত কিছুমান লাইন দেখা পোৱা যায় কিছুমান লাইনত এৰেঞ্জ কৰিব পাৰি মাউন্টেইনস খিনি হেতু কি বুলি কোৱা হয় ৰেঞ্জ বুলি কোৱা হয় and many mountain systems consist of a series of parallel ranges extending over hundreds of kilometers. So mountains may be arranged in a line. Mountains bilak apnaloke dekhise je ekdom apnar eta line ot arrange koribo pari aru kisuman mountain system ot to enuka parallel bahut line thake ebilakok ami range buli kau The Himalayas, the Alps and the Andes are mountain ranges of Asia. মানে হিমালয় to আমাৰ এছিয়াৰ হয় আলপছ to ইউৰোপৰ হয় আৰু এন্ডিজ to সাউথ আমেৰিকাৰ হয় মনত ৰাখিব আলপছ to ইউৰোপ আৰু এন্ডিজ to সাউথ আমেৰিকাৰ হয় এইবিলাক মাউন্টেইন ৰেঞ্জ হয় আৰু এই মাউন্টেইনস খিনিৰ ক্যাৰেক্টাৰিষ্টিক হৈছে বহুত ওখ হয় এইবিলাক হাইটটো বহুত বেছি থাকে শেপটো ডাঙৰ হয় নাও আমাৰ যে এই মাউন্টেইন খিনি আছে তাহাতক তিনটা টাইপত ডিভাইড কৰিব পাৰি ফল্ড মাউন্টেইনস ব্লক মাউন্টেইনস and the volcanic mountains fold block and volcanic the Himalayan mountains and the Alps are young fold mountains with rugged relief and high conical peaks the Aravalli range in India is one of the oldest fold mountain system in the world the range has considerably worn down due to process of erosions
The Appalachians in North America and the Ural Mountains in Russia have rounded features and low elevations. And they are very old fold mountains. So if fold mountain খিনি যে থাকে আপোনালোকক এটা ফিগাৰ দেখুৱাম এই ফিগাৰটো চাওক এই fold mountain বিলাক কি হয় এনেকুৱা ধৰণৰ ক্লাষ্টৰ এইটো ক্লাষ্টৰ এনেকুৱা ধৰণৰ ফল্ড আছে দেখা পাইছে আপোনালোকে আৰু যদি ইয়াৰ এক্সাম্পলছৰ কথা কওঁ আমাৰ হিমালয় যিখন আছে আমি সবেই জানো এই হিমালয় এখন ইয়ং ফল্ড মাউণ্টেইনৰ ভিতৰত পৰে আৰু যদি ওল্ড ফল্ড মাউণ্টেইনৰ উদাহৰণ বিচাৰে তেনেহলে আৰাৱলী যেটো ৰেঞ্জ আছে হেতুক ওল্ড ফল্ড মাউণ্টেইন বুলি কয় আৰু এল্পছ যেটো কথা আমি অলপ দেৰি আগতে কৈছিলো ৰাইট এল্পছ টু কোড আছিলে ইউৰোপত আছিলে আৰু এল্পছ টু ইয়ং ফল্ড মাউণ্টেইনৰ ভিতৰতেই পৰে আৰু যে আৰাৱলী ৰেঞ্জটো পালো যেটো নেকি বহুত ওল্ড ফল্ড মাউণ্টেইন হয় বহুত ওল্ড কিয়া গোটেই পৃথিৱীৰ ভিতৰতে ওল্ডেষ্ট ফল্ড মাউণ্টেইন বুলি ক'ব পাৰি সেই ওল্ডেষ্ট ফল্ড মাউণ্টেইন আৰাৱলীটো ক্ষয় যোৱা দেখা পাইছে কোনটো প্ৰচেছৰ কাৰণত ইৰোশনৰ কাৰণ আৰু কিছুমান এক্সাম্পল আছে যেনেকে Appalachians of North America, Ural Mountains in Russia এইবিলাকো ওল্ড মানে ফল্ড মাউণ্টেইনৰ ভিতৰতে পৰে তাৰপিছত আহক ব্লক মাউণ্টেইনছ কি চাওঁ Block mountains are created when large areas are broken and displaced vertically. The uplifted blocks are termed as horsts and the lowered blocks are termed as garden. এই যে ব্লক মাউণ্টেইন বিলাক আছে এইবিলাক কেতিয়া ফৰ্ম হয় যেতিয়া এটা ডাঙৰ এৰিয়া ভাঙি যায় আৰু ভাৰ্টিকেলি ডিসপ্লেস হৈ যায় কিছুমান ওপৰলৈ গুচি যায় আৰু এই ওপৰলৈ যোৱা অংশটোক আমি হৰ্ষ্ট বুলি কওঁ আৰু কিছুমান তললৈ বহি যোৱা দেখা পোৱা যায় আৰু তাক কোৱা যায় গ্ৰাবেন বুলি সো হৰ্ষ্ট হৈছে ওপৰলৈ যোৱা পাৰ্টটো আৰু গ্ৰাবেন হৈছে তললৈ বহি অহা পাৰ্টটো আৰু এনেকৈ ব্লক মাউণ্টেইন ফৰ্ম হয় The Rhine Valley and the Vosges Mountains in Europe are examples of such mountain system. So এই যে এক্সাম্পল বিলাক দিয়া হয় খুব ভালকৈ নটিস কৰিব আৰু আপোনালোকে যদি আপোনালোকৰ ওচৰত মানচিত্ৰ মানে এটলাস আছে তাত সেইবিলাক পইণ্ট কৰিবলৈ চাব ওকে পইণ্ট মানে তাত কোট আছে লোকেশনটো চাব এই যে ৰাইন ভেলি আৰু ভসগেছ মাউণ্টেইনৰ কথা কৈছো সেইখিনি ইউৰোপৰ আছে আৰু ব্লক মাউণ্টেইনৰ অলপ এক্সাম্পল খুদিলে আমি ইয়াৰ কথা ক'ব পাৰি Then volcanic mountain. Volcanic mountains are formed due to volcanic activity. Mount Kilimanjaro in Africa. আমি জানো যে Kilimanjaro যেটো হয় আফ্ৰিকাৰ বহুত ফেমাস হয় আৰু Mount Fujiyama in Japan are examples of such mountains. Volcanic activities কাৰণে এই volcanic পৰ্বতখিনি সৃষ্টি হয় আৰু এক্সাম্পলত আমি গম পালো আফ্ৰিকাৰ মাউণ্ট কিলিমাঞ্জাৰো আৰু জাপানৰ মাউণ্ট ফুজিয়ানা এই ভলকেনিক মাউণ্টেইনেৰে এক্সাম্পল যত নেকি ভলকেনিক এক্টিভিটিছৰ কাৰণে এহঁতক ফৰ্ম হোৱা দেখা যায় আমি তেনেহলে তিনিটা মাউণ্টেইনৰ কথা গম পালো আপোনালোকৰ ফল্ট মাউণ্টেইনছ ব্লক মাউণ্টেইনছ এণ্ড ভলকেনিক মাউণ্টেইনছ এই যে মাউণ্টেইনছ খিনি আছে তাতে বহুত ইম্পৰ্টেন্ট প্লে মানে ইম্পৰ্টেন্ট পাৰ্ট প্লে কৰে আমাৰ পৃথিৱীত কাৰণ these mountains are actually a storehouse of water কাৰণ আপোনালোকে চাব যে নদীখিনি যে আছে ম্যাক্সিমাম নদীৰ যিখিনি সোৰ্স আছে কিছুমান গ্লেচিয়াৰে হয় আৰু এই গ্লেচিয়াৰ বিলাক মই যে কৈছিলো বৰফৰ কিছুমান নদী বৰফৰ নদী যিবোৰ মানে আছে সেইখিনি মাউণ্টেইনছৰ পৰাই অহা দেখা পোৱা যায় সো হেতু কাৰণে আমি মাউণ্টেইনছক কি বুলি কৈছো ষ্ট'ৰ হাউস অফ ওয়াটাৰ reservoirs are made and the water is harnessed for the use of people water from the mountain is also used for irrigation and generation of hydroelectricity the river valleys and terraces are ideal for cultivation of crops Mountains have a rich variety of flora and fauna.
এই ওয়ার্ডটো দেখিবই ফ্লোরা আৰু ফাউনা মানে আমি জীৱ-জন্তু আৰু উদ্ভিদ আদিৰ কথা কৰিব বিচাৰিলে ফ্লোরা আৰু ফাউনা শব্দটো ইউজ কৰো আৰু মাউন্টেইনত তেনেকুৱা বহুত ডিফারেন্ট ভ্যারাইটিজ ফ্লোরা বা ফাউনা পোৱা যায় The forest provide fuel, fodder, shelter, and other products like gum, resins, and mountains provide an idyllic site for tourists, and they visit the mountains for their scenery. So, ইমানখিনি ইউজফুল কাৰণ আৰু এটা কথা মনত পাৰিব ভলকেনিক মই যে ফুল মাউন্টেইন দেখুৱালো ব্লক মাউন্টেইন দেখুৱালো আৰু ভলকেনিক মাউন্টেইনটো এনেকে চাই ল'ব পাৰিব এয়া চব magma builds up here under enormous pressure ইয়াত magma খিনি build মানে magma খিনি ইয়াত সৃষ্টি হৈছে আৰু এইখিনি এনেকে ওলাই আহিছে A volcanic cone is composed of layers of ash and lava. Molten rocks flowing down and side is called lava. Molten rocks মানে যিখিনি গলি গৈছে এই গৰমৰ কাৰণে বা প্ৰেছাৰত সেইবিলাকক আমি লাভা বুলি কওঁ আৰু এই এবাৰ এইবিলাক বহুত প্ৰেছাৰ থকা কাৰণ ওলাই আহি যায় হিউজ ক্লাউড অফ ষ্টিম ফৰ্ম কৰে আৰু যিবিলাকত দেখি এছ আৰু গেছ থাকে এইবিলাক হৈছে লাভা বোমস যিবিলাক এনেকে ওপৰে পাথৰৰ দৰে উজি আহিছে সো এয়া হৈছে ভলকেনিক আইল্যান্ডস কি এক্সাম্পল আছিলে ক'ব পাৰিব আপুনি মই অলপ আগতে কৈছিলো কমেন্ট কৰি জনাওকচোন কি এক্সাম্পল কৈছিলো ভলকেনিক আইল্যান্ডৰ ঠিক আছে তেন্তে দেন আহো আমি নেক্সট পার্ট that is plateaus mountain পঢ়া হল এটা plateaus পঢ়িম এই ছবিখন চাওক look at this figure a plateau is an elevated flat land so plateau কি হয় elevated flat land মানে ওপৰ elevated মানে উঠি থকা এখন flat সমান সমতল right it is a flat top table land standing above the surrounding বাকি জায়গাখিনিতকে এইখিনি জায়গা কি হৈছে ওপৰত আছে আৰু এনেকুৱা লাগে যেন এখন ফ্ল্যাট টপ টেবল ল্যান্ড মানে এখন টেবুলৰ গতে লাগে দেখা পাইছে এইবিলাক জায়গাতকে এয়া জায়গা ওপৰত আছে প্লেটুখন ওপৰত আছে এলিভেটেড ফ্ল্যাট ল্যান্ড বুলি কৈছো আৰু এখন দেখাত টপ ফ্ল্যাট টপ টেবুল গতে লাগে A plateau may have one or more sides or with steep slopes. The height of the plateaus often varies from 300 meters to several thousand meters. Plateaus like mountains may be young or old. The Deccan Plateau in India is one of the oldest plateaus. The East African Plateau in Kenya, Tanzania and Uganda and the western plateau of Australia are all other examples. So plateaus কেনেকুৱা ধৰণৰ steep slope থাকিব পাৰে আৰু লগতে এইবিলাকত হতৰ উচ্চতা ভেৰি কৰিব পাৰে কেতিয়াবা 100 মিটাৰ বা কেতিয়াবা বহুত ওপৰত থাকিব পাৰে আমাৰ ভাৰততে আপোনালোকে গম পায় ডিকেন প্লেটু আছে ৰাইট সো সেই ডিকেন প্লেটুখন এটা এক্সাম্পল হয় পুৰণা প্লেটু বিলাকৰ ওল্ডেষ্ট প্লেটু তেনেকে বাকি এক্সাম্পল দেখিলো আমি তানাজিয়া উগান্ডা এইবিলাকত আছে ওয়েস্টার্ন প্লেটু অফ অস্ট্রেলিয়া না আৰু এখন প্লেটু বহুত ইম্পৰ্টেন্ট হয় হেতু হৈছে টিবেটিয়ান প্লেটু অৰ টিবেট প্লেটু Tibet Plateau is the highest plateau in the world with a height of 4,000 to 6,000 meters above the mean sea level. So, this question is which one is the highest plateau in the world? So, Tibet Plateau is পৃথিৱীৰ ভিতৰতে সবতকে উচ্চতাত থকা প্লেটু highest plateau in the world. আৰু এই প্লেটুখিনিও বহুত ইউজফুল হয় because they are rich in mineral deposits. Mineral deposit বহুত থাকে. As a result, many of the mining areas in the world are located in the plateau areas. Mining so ইয়াত কৰা তেনেকে mining যেনেকে আপোনালোকে এক্সাম্পল দিব পাৰে African plateau is famous for gold and diamond mining. In India, huge reserves of iron, coal, manganese are found in Chotanagpur Plateau. Chotanagpur Plateau বহুতে ফেমাস হয় যত নাকি আমি গম পাওঁ যে বহুত মাইনিং এক্টিভিটিজ হয় কাৰণ তাত আয়ৰন কোল ম্যাঙ্গানিজ বহুত পৰিমাণে পোৱা যায় and in the plateau areas there may be several waterfalls as a river falls from a
great height. In India, Hundru Falls in Chotanagpur Plateau on the river Subarnekha and the Jog Falls in Karnataka are examples of such falls. মনত ৰাখিব এই নামবিলাক কুন্দ্ৰু or Hundru Falls হয় Chotanagpur Plateau যিখন নেকি সুবৰ্ণৰেখা নদীত পৰিছেহি আৰু Jog Falls in Karnataka এটো এটা বহুত উখত থকা বা waterfall হয় এইবিলাক example হয় waterfall তো The lava plateaus are rich in black soil that are fertile and good for cultivation. Many plateaus have scenic spot and are of great attraction to tourists. তাৰপিছত আমি plains. Plains are large stretches of flatland. They are generally not more than 200 meters above the mean sea level. কম উচ্চতাত থাকে হা maximum এতৰ 200 মিটাৰ হ'ব পাৰে Some plains are extremely level, others may be slightly rolling and undulating. Most of the plains are formed by rivers and their tributaries. The rivers flow down the slopes of the mountain and erode them, and they carry forward the eroded material. Then they deposit their load consisting of stone, sand, sleet, silt along their courses in their valleys. And it is from this deposit that plains are formed. সুধিব পাৰে যে plains খিনি কেনেকৈ form কাৰণ আমি গম পালো যে মাউন্টেইনৰ পৰা যেতিয়া ৰিভাৰ খিনি আহে ইৰোশন প্ৰসেছৰ জৰিয়তে কি কৰে এইবিলাক slopes of the mountain হৈ গল বা পয়লুকা পাথৰ আদি ভহাই ক্ষয় কৰি লগত লৈ আনে আৰু এই ইৰোডেড মেটেৰিয়েল যত নেকি ষ্টন থাকিব পাৰে বালি থাকিব পাৰে সৰু সৰু শিলগুটি থাকিব পাৰে এইবিলাক তেওঁলোকে ৰিভাৰ কোৰ্সত বা ভেলিজ আহি পেলাই ডিপোজিট কৰে আৰু এই ডিপোজিটৰ পৰা লাহে লাহে প্লেইনছ ফৰ্ম হয় হেতু কাৰণে সাপোজ নদীৰ কাৰণে প্লেইনছ ফৰ্ম হোৱা দেখা যায় যেনেকৈ আমাৰ অসমৰ ব্ৰহ্মপুত্ৰ যিখন প্লেইনছ আছে বৰাক প্লেইনছ আছে ৰাইট তো ব্ৰহ্মপুত্ৰ নদীৰ আশেপাশে ব্ৰহ্মপুত্ৰ প্লেইনছ আছে আৰু এই যে প্লেইনছ বিলাক they are very fertile construction of transport network is easy Thus, these plains are very thickly populated regions of the world. Some of the largest plains made by the river are found in Asia and North America. For example, in Asia, these plains are formed by the Ganga and the Brahmaputra in India. Ganga and Brahmaputra udahorone jotheshto hoy khetrot and China tami dekha pao Yangtze namor nodi khonor karone ei plains form hoy. আৰু প্লেইনছ খিনিও বহুত ইউজফুল এৰিয়াজ হয় হিউমেনৰ কাৰণে কাৰণ ইয়াত বহুত ফাৰ্টাইল হয় ঘৰ চৰ বনাব পাৰে ফ্লেট হোৱাৰ কাৰণে আৰু কাল্টিভেশ্যনটো ফাৰ্টাইল হোৱাৰ কাৰণে হয় ইন ইণ্ডিয়া ইণ্ডিও-গাংগেটিক প্লেইনছ are the most densely populated regions of the country আৰু দেখা পাব আপোনালোকে প্লেইনছৰ কাষে-পাশে থকা মানুহখিনি মানে পপুলেশ্যন বহুত বেছি যায় যেনেকৈ গংগা প্লেইনছৰ কথা ক'বই নালাগে ওচৰে-পাছৰে যিখন ৰাজ্য আছে বিহাৰ উত্তৰ প্ৰদেশ এইবিলাক বা ওয়েস্ট বেংগল এইবিলাক বহুত most densely populated state কাৰণ প্লেইনছ আছে ৰাইট এয়া দেখি পাইছে এই ছবিখনত then our landforms and the people humans have been living on the different kinds of landforms in different ways life is difficult in mountains and areas but plains provide much better conditions it is easy to grow crops build a house এইবিলাক গম পালোই কাৰণ কেতিয়াবা আপোনালোকে দেখা পাব কিছুমান এনেকুৱা জায়গা যত ইমান কষ্টকৈ মানুহে থাকিবলগীয়া হয় যেনেকৈ মৰুভূমি দেখা পাইছে আৰু কিছুমান আমাৰ এই প্লেইনছ এৰিয়াখিনি ব্ৰহ্মপুত্ৰ প্লেইন গংগা প্লেইন কিমান সহজ হয় ইয়াত লাইফষ্টাইল আৰু কিছু কেতিয়াবা আপোনালোকে দেখা পাব নাগালেণ্ড মণিপুৰ আদিবিলাক গলে কিমান কষ্টকে হিলছত থাকিবলগীয়া হয় ৰাইট আমাৰ কাৰণে এনেকুৱা ফিল হয় তেওঁলোকৰ কাৰণে অৱশ্যে এটো নেচাৰেল হয় নৰ্মেল লাইফ হয় So প্লেইনছৰ লগত বা মাউন্টেইনছৰ লগত বা এনেকুৱা ডিফাৰেন্ট প্লেটু আৰু হিলছ এইবিলাকত লগত লাইফষ্টাইলটো বহুত উতঃপুতভাৱে জড়িত থকা দেখা পাওঁ এই ফটোবিলাকে তাকে কোৱা হৈছে কেনেকৈ লাইফ প্লেইনছত হৈছে এয়া দেখিছে চাহৰ খেতি এয়া ৰাফটিং কৰা দেখা গৈছে সো এই ডিফাৰেন্ট লেণ্ডফৰ্মৰ লগত মানুহৰ জীৱনটো বহুত বেলেগ ধৰণে এছ'চিয়েট হৈ আছে সো ইমানখিনি আছিল আজিৰ এই লেসনটোত আজি আমি লেসনটোত লেণ্ডফৰ্মৰ খিনি বিষয়ে তাহাতৰ সৃষ্টি আৰু তাহাতৰ ডিফাৰেন্ট টাইপৰ বিষয়ে বহুত ভালকৈ পঢ়িলো
question খিনিও আপোনালোকে কৰিব পাৰে like what are the major landforms, what is difference between mountain in a plateau, what are the different types of mountains, how are mountains useful to man, how plains are formed, why are the river plains thickly populated, why are mountains thinly populated. Correct answer karone like mountains differ from the hills in terms of ami gom palu elevation to বহুত থাকে slope থাকে right so logok kuntu শুদ্ধ hobo glaciers are found in mountains gom palu Deccan Plateau is located in where India the river Yangtze flows in where China right an important mountain range of Europe is what Europe কি আছে Alps asile na Andes asile monat pelakson then fill in the blanks আপোনালোকে এখিনি কৰিব পাৰে that is an unbroken flat or low level land Himalayas and Alps are examples of dash types of mountain then third these areas are rich in mineral deposits for this is a line of mountains ranges or কথা যেটো কৰিছিল and thus areas are most productive for farming plains areas of কথা কৈছে right plateaus কথা কোৱা হৈছে then আপোনালোকে এখিনি পাৰিব বহুত উজু হৈ গৈছে ৰিলেশনটো পঢ়াৰ পাছত so I hope this whatever the concepts আজি ডিসকাস কৰা হল it is clear to you they are clear to you now যদি আৰু কিবা খুদিব লগিয়া আছে কমেন্টৰ যোগেদি খুদিব তো আজিলৈ এই লেকচাৰটো ইমানতে সমাপ্ত কৰিছো আকৌ এটা নতুন লেকচাৰত আমি লগ পাই আছো তেন্তে এতিয়ালৈকে পঢ়ি যাওক প্ৰিপাৰেচনৰ লগত প্ৰিপেয়াৰ কৰি যাওক টেক কেয়াৰ জয় আহোম